হেল্লো গাইস, আশা করো আপনার ভালে আছে, আপনার আশীর্বাদ মোরও ভাল। আজি গই আছো উত্তর গুহাটী রাস মহোৎসব। তো আহাচু আমি সকলে মিলি ভিডিওটা আরম্ভ করো। তো এতিয়া আহি পালো মই রুদ্রেশ্বরের রাস মহোৎসব। তো ভিডিওটো আপোনালোকে কন্টিনিউ করক। রুদ্রেশ্বর রাস কমিটিয়ে রাসখন বহুত সৌন্দর্যময় করে তুলিছে। আগন্তলৈকে যাতে এনেকে আৰু রাস কমিটিয়ে কৰি যায়, তো মোৰ ফালৰ পৰা অশেষ ধন্যবাদ থাকিল। আজি শুনিবলৈ পাইছোঁ দীপলিনাভাৰ অনুষ্ঠান আছে বুলি। তো সেয়াই ভাবিছোঁ অলপ ৰৈ দি দীপলিনাভাৰ অনুষ্ঠান চাই ওলাই দিওঁ পলাশবাৰীলৈ। মোৰ লগৰজনে ৰাস চাবলৈ আহি দীপলিনাভাৰ অনুষ্ঠান দেখিলে, অনুষ্ঠান দেখি ৰবই নোৱাৰিলে, মানুহৰ মাজতে ঠিক চাই নাচি দিলে। পংকজ বুঢ়া দোকানত বিজি, পংকজৰ দোকানত আহিছোঁ। পংকজে স্পাইৰেল পটেটো বনাই তাত পোৱা নাই, ৰাসত দোকান দিছে। পংকজৰ খুৰী মানে পংকজৰ মা হয়, পুৰা স্পাইৰেল পটেটো বনোৱাত বিজি, মাতিব টাইম পোৱা নাই, পুৰা ফিৰ মাৰি আছে। পংকজৰ বাইদেউ বাইদেউ ম'ম' বনাই আছে। তো পংকজৰ বাইদেউ ম'ম' টেষ্ট কৰিব দিলে আমাক, তো মই নাখাওঁ ম'ম', দাদাই খাব। ম'ম' কেনেকুৱা হৈছে পংকজৰ দোকানৰ ম'ম' কেনেকুৱা হৈছে কৈ দিয়া, ভাল হৈছে? তো ইয়াৰে ৰাসৰ পৰা এতিয়া ওলালোঁ, এতিয়া আমি গৈ আছোঁ পলাশবাৰী। পলাশবাৰীত ৰাস চাবলৈ যাম এতিয়া। তো মই ল'লোঁ মাহৰ জিলাপি ইয়াতে খাবলৈ এতিয়া। তো ফাইনেলি এতিয়া আমি আহি পালোঁ পলাশবাৰীৰ ৰাস মহোৎসৱত। পলাশবাৰীৰ ৰাস মহোৎসৱৰ কমিটিয়ে মূৰ্তিবিলাক বহুত ধুনীয়াকৈ সজাই তুলিছে, তাকে দেখি মনটো খুবেই ভাল লাগিল। আশা কৰোঁ আগলৈ যাতে এনেকৈ সজাই তোলে মূৰ্তিবোৰ। এতিয়া ৰাতি 11টা বজাত গুৱাহাটীৰ পৰা নলবাৰী ৰাস চাব গৈ আছোঁ। তেল হৈ গ'ল বাইকৰ, তেল ভৰালোঁ। এইখন এখন যাব মোৰ লগৰ পংকজ, এইপিনে এইখন যাব লগত যাব মৃদুল, আৰু এইপিনে আমাৰ বৰদেকা যাব শ্বাহিদ বৰদেকা। তো এতিয়া ইয়াৰ পৰা ওলাই দিওঁ, ভিডিঅ'টো চাই থাকিলোঁ। পলাশবাৰী ৰাসৰ পৰা ওলাই ফাইনেলি এতিয়া আমি গৈ আছোঁ নলবাৰী। তো বলক নলবাৰীৰ ৰাস মহোৎসৱত আপোনালোকক লগ পাম। তো ভিডিঅ'টো চাই থাকক, কেনেকুৱা লাগে কমেণ্ট কৰি জনাব। তো নলবাৰীৰ ৰাসত আহি পাই গ'লোঁ, এতিয়া 1:30 বাজিলে, 1:30 বজাত আহি পালোঁ। বহুত টাইম লাগিল, ৰাস্তাত গাড়ী পামচাৰ হৈছিলে, সেইটো কাৰণে টাইম লাগি গ'ল। ন
দেখাই আছো ডিমান তো বাৰ ইমানটো দেখাই যাম তো চাই রাখো ভিডিওটো কন্টিনিউ তো ৰাতি এতিয়া 1:30 বজাত মানু খুবে পাতল মানু নাই তো ভিতৰলৈ সোমাই গৈ আছো এতিয়া নলবাৰী এখন ইয়াৰ ইমানে ঠাণ্ডা লাগছি কি উপায় নাবে হেলমেটটো পিন্ধি লৈছে ঠাণ্ডাতে গণেশ মন্দিৰৰ পৰা খোজকাঢ়ি আহি আহি এতিয়া ৰাসত এন্ট্ৰি কৰিলোঁ ৰাতি এতিয়া মানু বহুত কমি গ'ল 1:30 বজাত তো আগলে গৈ আছো আগত মানু ভিৰ আছে চাগে এতিয়াতো জাষ্ট এন্ট্ৰি কৰিছোঁ হে ৰাসত তো আগলে যাই থাকোঁ কি হৈ দেখা যাব তো ভিডিঅ'টো চাই যাব ভালদৰে গুৱাহাটী পৰাই ঠাণ্ডাত এনেকৈ শ্বাৰ্ট পিন্ধি আহিছে কপি কপি ইমান জোচ ৰাজচুৱা তো আহি পালোঁ খোজকাঢ়ি কাঢ়ি নলবাৰী ফ্লাইঅভাৰ তো এতিয়া গৈ আছোঁ আগলৈ এইবিলাক ইয়াতে অলপ অলপ মানুহ আছে তো আগলৈ আৰু পাম চাগে আৰু বহুত দেৰি হৈ গ'ল এইটো কাপোৰ চাপোৰ নোহোৱা নিচিনা কেনেকৈ আহিছে লেবেল লেবেল এইবিলাক লেবেল সব দোকান বন্ধ কৰি আছে এতিয়া আমি আহি ওলাইছোঁ ইয়াত তো কিবা কিনিম বুলি ভাবিছিলোঁ ভাল জেকেট বা চুৱেটাৰ এনেকুৱা পালে তো এতিয়াতো দোকানে বন্ধ পাই আছোঁ আহিছোঁ যিহেতু গোটেইখন ঘূৰি যাওঁ এবাৰ ইয়াতে আহি দেখিলোঁ খোলা নাটক পৰিৱেশন কৰি আছিলে ৰ'ব নোৱাৰি চকী এখন পাৰি বহি ল'লোঁ বহি লৈ অলপ নাটকৰ মজা ল'লোঁ তো এয়া লটাৰী খেলাৰ গাড়ীবোৰ কিন্তু কাউণ্টাৰত মানুহ নাই এতিয়া বন্ধ কৰিলে কাউণ্টাৰ তো এইখন খেলত ফাৰ্ষ্ট পুৰস্কাৰটো আছে এইখন চাফাৰী তো ছেকেণ্ড পুৰস্কাৰটো আছে স্কৰপিঅ' টপ মডেল থাৰ্ড পুৰস্কাৰ আছে 4x4 থাৰ্ড পুৰস্কাৰ হয় এতিয়া খাবলৈ গৈ আছোঁ দোকান নাই দোকান বন্ধ লগত ৰাহুল একো খাই অহা নাই পূৰা ফুকত পেট পেটটো চাওঁ পেটটো পেট পূৰা খালি তো সব দোকান বন্ধ নলবাৰী ৰাসৰ এতিয়া হ'ল 2:09 তো খাবলৈ বিচাৰি ফুৰিছোঁ এনেকৈ পোৱা নাই দোকান এতিয়া যিহেতু নলবাৰী ৰাস বন্ধ হ'ল 2:00 বাজি গ'ল তো এতিয়া আমি আকৌ গুৱাহাটীলৈ গৈ আছোঁ মানে যাবলৈ ওলাইছোঁ ভালেই লাগিল ৰাতিৰ ৰাস চাই গধূলি অহা নহ'ল যিহেতু ডিউটিত আছিলোঁ তো ডিউটি শেষ কৰি প্ৰায় 10:30 মানত ওলাই দিছিলোঁ গুৱাহাটীৰ পৰা লগৰ বাইকৰ পামচাৰ হ'ল তো সেইবিলাক ক্লিয়াৰ কৰি অহালৈকে আমাৰ 1:30 বাজিছে নলবাৰী ৰাস পোৱা
তিনটা পনেরত ফুলরি আর চা খাবলে রখিল। নলবাৰী ৰাসৰপৰা আহি থাকোঁতে ৰাতিপুৱা পোহৰে হ'ল। ওপৰলৈ চাই দেখিলোঁ সূৰ্য উদয় হ'ল। তাকে ভাবিলোঁ বাইকখন ৰখাই ভিডিঅ' এটা কৰি আপোনালোকক দেখাই দিওঁ। তো আহি থাকোঁতে দেখিলোঁ ইয়াতে এখন চাহ দোকান খোলা আছে। বহুত ঠাণ্ডা লাগিছে। আমি তিনিটামানতে ওলাই দিছিলোঁ নলবাৰী ৰাসৰপৰা। তো লাহে লাহে আহি আছিলোঁ, 20-25 এনেকৈ আহি আছিলোঁ। ইয়াতে এতিয়া চাহ খাবলৈ ৰখিলোঁ, বহুত ঠাণ্ডা। ইয়াতে এতিয়া চাহ খাই লওঁ, তাৰপিছত লগ পাই আছোঁ। বাইকখন ইয়াতে এনেকৈ থৈ দিছোঁ, চাহটো খাই লওঁ। আহি পোৱাতে এইটো কাৰণে দেৰি হ'ল, লগৰটোৰ লগত কথা পাতি পাতি লাহে লাহে আহি আছিলোঁ। ভাবিছিলোঁ স্পীডত যাওঁ, জলদি যাব, কিন্তু দুটাই কি বা কথা পাতি পালোঁ, কথা পাতি পাতি দেৰি হৈ গ'ল। তো গুৱাহাটী পোৱাতে 6:30 বাজিলে। এতিয়া গৈ আছোঁ ঘৰলৈ। তো যদি ভিডিঅ'টো ভাল পালে লাইক, কমেণ্ট, শ্বেয়াৰ, ছাবস্ক্ৰাইব কৰি দিব। আৰু লগ পাম আপোনালোকক নেক্সট ভিডিঅ'ত।